নমস্কাৰ স্বাগতম জনাইছো আপোনালোকক লাৰ্নিং উইথ ৰিতুন ইউটিউব চেনেলটোলৈ আশা কৰোঁ আপোনালোকে এটাই ভালে আছে আজি আমি কিছু ভাৰতৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ প্ৰশ্ন উত্তৰ আলোচনা কৰিম যিবিলাক আপোনালোকৰ কাৰণে APSC CCE বা DME ডাইৰেক্টৰেট অফ মেডিকেল আসাম এইসমূহ প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে আপোনালোকৰ সহায়ক হ'ব গতিকে লেটেষ্ট চেক টুডেজ ফাৰ্ষ্ট কোৱেশ্চন আজিৰ প্ৰথমটো প্ৰশ্ন হ'ল হোৱাট ইজ দ্য ফাৰ্ষ্ট সাৰফেস টু সাৰফেস মিসাইল অফ ইণ্ডিয়া ভাৰতৰ প্ৰথমটো মানে সাৰফেস মানে ভূমিপৃষ্ঠৰ পৰা ভূমিপৃষ্ঠলৈকে ব্যৱহাৰ কৰিব পৰা মিসাইলটোৰ নাম কি হেতু মিসাইলৰ নাম হ'ল পৃথিৱী টু সাৰফেস ভাৰতৰ সাৰফেস টু সাৰফেস মিসাইল পৃথিৱী মিসাইল পৰৱৰ্তী প্ৰশ্ন চাম আমি এতিয়া পৰৱৰ্তী প্ৰশ্ন হ'ল হুইচ ইজ দ্য ফাৰ্ষ্ট নিউক্লিয়াৰ পাৱাৰ প্লান্ট ইন ইণ্ডিয়া ভাৰতৰ প্ৰথমটো নিউক্লিয়াৰ পাৱাৰ প্লান্ট মানে নিউক্লিয়াৰ আণৱিক বিদ্যুৎ উৎপাদন কেন্দ্ৰ আণৱিক বিদ্যুৎ উৎপাদন কেন্দ্ৰ কোনটো হয় ভাৰতৰ প্ৰথম আৰু সেইটোৰ নাম হ'ল তাৰাপুৰ আণৱিক বিদ্যুৎ উৎপাদন কেন্দ্ৰ যেটো আছে আপোনাৰ মহাৰাষ্ট্ৰ ষ্টেটত ভাৰতৰ প্ৰথমটো বিদ্যুৎ উৎপাদন কেন্দ্ৰ আমি এতিয়া পৰৱৰ্তী প্ৰশ্ন চাম পৰৱৰ্তী প্ৰশ্ন হ'ল হোৱাট ইজ দ্য ফাৰ্ষ্ট সুপাৰ কম্পিউটাৰ বিল্ট ইন ইণ্ডিয়া ভাৰতত সাজি উলিয়া প্ৰথমটো সুপাৰ কম্পিউটাৰৰ নাম কি হেতু সুপাৰ কম্পিউটাৰৰ নাম হ'ল পৰম 8000 ভাৰতৰ প্ৰথমটো সুপাৰ কণ্ডাক্টৰ আৰু ইয়াক সাজি উলিয়া হৈছিল CDEC চেণ্টাৰ ফৰ ডেভেলপমেণ্ট অফ এডভান্সড কম্পিউটিং হেতু প্ৰতিষ্ঠানত ইয়াক সাজি উলিয়া হৈছিল আমি এটা পৰৱৰ্তী প্ৰশ্ন চাম পৰৱৰ্তী প্ৰশ্ন হ'ল হোৱাট ইজ দ্য নেম অফ ইণ্ডিয়াছ ফাৰ্ষ্ট টেষ্ট টিউব বেবী ভাৰতৰ প্ৰথমটো টেষ্ট টিউব বেবীৰ নাম কি আছিল টেষ্ট টিউব বেবী মানে পৰীক্ষা টেষ্ট টিউব যত পৰীক্ষা কৰা বিভিন্ন ধৰণৰ কেমিক্যাল ৰিঅ্যাকশন টেষ্ট টিউব বেবীৰ নাম কি ভাৰতৰ সেই টেষ্ট টিউবৰ বেবীটোৰ নাম হ'ল দুৰ্গা ভাৰতৰ প্ৰথমটো টেষ্ট টিউব বেবীৰ নাম এটা পৰৱৰ্তী প্ৰশ্ন চাম আমি পৰৱৰ্তী প্ৰশ্ন হোৱেৰ ইজ দ্য নেশ্যনেল ইনষ্টিটিউট অফ অ'চেন টেকনলজি লোকেটেড নেশ্যনেল ইনষ্টিটিউট অফ অ'চেন টেকনলজি ক'ত আছে অ'চেন টেকনলজি মানে সাগৰ বিজ্ঞান প্ৰতিষ্ঠান বুলি ক'ব পাৰিম ৰাষ্ট্ৰীয় সাগৰ বিজ্ঞান প্ৰতিষ্ঠানটো ভাৰতৰ কোনটো চহৰত আছে আৰু সেইটো চহৰ হ'ল চেন্নাই নেশ্যনেল ইনষ্টিটিউট অফ অ'চেন টেকনলজি চেন্নাইত অৱস্থিত এটা পৰৱৰ্তী প্ৰশ্ন চাম আমি পৰৱৰ্তী প্ৰশ্ন হ'ল Who founded the Bengal Chemicals and Pharmaceuticals? Bengal Chemicals and Pharmaceuticals কোনে প্ৰতিষ্ঠা কৰিছিল? হেজন হ'ল প্ৰফুল্ল চন্দ্ৰ ৰায়ে বেংগল কেমিকেল এণ্ড ফাৰ্মাচিউটিকেল প্ৰতিষ্ঠা কৰিছিল আৰু বেংগল কেমিকেল এণ্ড ফাৰ্মাচিউটিকেল হ'ল ভাৰতৰ প্ৰথমটো ফাৰ্মাচিউটিকেল কোম্পানী ফাৰ্ষ্ট ফাৰ্মাচিউটিকেল কোম্পানী অফ ইণ্ডিয়া যাক প্ৰফুল্ল চন্দ্ৰ ৰায়ে প্ৰতিষ্ঠা কৰিছিল আমি এতিয়া পৰৱৰ্তী প্ৰশ্ন চাম Who founded the Indian Institute of Science? যেটো ইণ্ডিয়ান ইনষ্টিটিউট অফ সায়েন্স আছে ভাৰতীয় বিজ্ঞান প্ৰতিষ্ঠান কোনে প্ৰতিষ্ঠা কৰিছিল আৰু প্ৰতিষ্ঠাপকজনৰ নাম হ'ল জামছেদজী টাটা প্ৰতিষ্ঠা কৰিছিল আৰু ইণ্ডিয়ান ইনষ্টিটিউট অফ সায়েন্স ক'ত আছে হয়তো আপোনালোকৰ বহুতে জানে বেংগালুৰুত আছে ইণ্ডিয়ান ইনষ্টিটিউট অফ সায়েন্স গতিকে আমি এতিয়া পৰৱৰ্তী প্ৰশ্ন চাম পৰৱৰ্তী প্ৰশ্ন হ'ল হোৱেৰ ইজ দ্য চেণ্ট্ৰেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট অফ ইণ্ডিয়া লোকেটেড মানে কেন্দ্ৰীয় ধান গৱেষণা কেন্দ্ৰ ক'ত আছে ভাৰতৰ ধান গৱেষণা কেন্দ্ৰ ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট এই বুলি যদি আপোনালোকক সোধা হয় তেতিয়া তাৰ শুদ্ধ উত্তৰটো হ'ল কটকত মানে ধান গৱেষণা কেন্দ্ৰ আছে পৰৱৰ্তী প্ৰশ্ন চাম আমি এতিয়া হোৱাট ইজ দ্য নেম অফ ইণ্ডিয়াছ ফাৰ্ষ্ট অপাৰেশ্যনেল ৰিম'ট সেন্সিং স্যাটেলাইট ভাৰতৰ যিটো ৰিম'ট সেন্সিং স্যাটেলাইট আছে প্ৰথমটো অপাৰেশ্যনেল সেইটো স্যাটেলাইটৰ নাম কি ৰিম'ট সেন্সিং স্যাটেলাইটটোৰ নাম হ'ল IRS-1A ঠিক আছে মনত ৰাখিব নামটো IRS-1A ইণ্ডিয়ান ৰিম'ট সেন্সিং স্যাটেলাইট 1A ভাৰতৰ প্ৰথমটো ফাংচনেল কাৰ্যক্ষম ৰিম'ট সেন্সিং স্যাটেলাইট আজিৰ আমি শেষৰটো প্ৰশ্ন চাম হোৱাট ইজ দ্য নেম অফ ইণ্ডিয়াছ পাৰ্মানেণ্ট ৰিচাৰ্চ ষ্টেচন ইন আণ্টাৰ্কটিকাত থকা ভাৰতৰ স্থায়ী গৱেষণা কেন্দ্ৰটোৰ নাম কি বা গৱেষণা ষ্টেচন গৱেষণা কেন্দ্ৰ বুলি ক'ব পাৰোঁ আৰু আণ্টাৰ্কটিকাত থকা পাৰ্মানেণ্ট বা স্থায়ী গৱেষণা কেন্দ্ৰটোৰ নাম হ'ল মৈত্ৰীৰ আগতে যিটো আছে দক্ষিণ গংগোত্ৰী বুলি কোৱা হৈছিল কিন্তু সাগৰীয় ধুমুহা বা বৰফৰ ধুমুহাৰ কাৰণে দক্ষিণ গংগোত্ৰী মানে বৰফৰ তলত পত গৈছিল গতিকে তাৰ পিছৰে পৰা মৈত্ৰীক পাৰ্মানেণ্ট গৱেষণা কেন্দ্ৰ হিচাপে আণ্টাৰ্কটিকাত ভাৰতে ব্যৱহাৰ কৰি আছে গতিকে বন্ধুসকল এইটো আছিল আজি শেষৰটো প্ৰশ্ন
যদি ভিডিওটো ভাল পাইছে প্লিজ লাইক কৰক শ্বেয়াৰ কৰক আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব আপোনালোকক আন এটা ভিডিওত লগ পাম থ্যাংক ইউ ভেৰি মাচ